নমস্কার স্বাগতম জানাইছো স্টুডিওত মই গীতাশ্রী রাজ্যত সমষ্টি ভিত্তিক খসড়া ভোটার তালিকা প্রকাশ করা হয়েছে তালিকা অনুসরি রাজ্যর মুঠ ভোটার 2,46,28,643 জন ইয়ারে 1,23,16,952 জন পুরুষ ভোটার মুঠ মহিলা ভোটারের সংখ্যা হয়েছে 1,23,16,951 তৃতীয় লিঙ্গর ভোটারের সংখ্যা হয়েছে 388 মঙ্গলবাৰে গুৱাহাটীলে অনা হ'ব মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনক নিশা দীপাংকৰক লৈ গুৱাহাটীত উপস্থিত হ'ব মহানগৰ আৰক্ষীৰ দল গোৱাৰ আৰম্ভল আদালতে ট্ৰান্সিট ৰিমাণ্ডত দিছে দীপাংকৰক তিনিদিনৰ বাবে ট্ৰান্সিট ৰিমাণ্ডত দীপাংকৰ বৰ্মন পানবজাৰ আৰক্ষী থানাৰ লকআপত ৰখা হ'ব দীপাংকৰক কোনো অপৰাধী পলাই থাকিব নোৱাৰে এদিন ধৰা পৰিবই এতিয়াও বহুকেইজন পলাই আছে তেওঁলোকো জালত পৰিব মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মন সন্দৰ্ভত এই মন্তব্য কৰিলে ডিজিপি জিপি সিঙে বিনিয়োগ কৰা টকা বৈধ হলে উভতাই পাব বুলি মন্তব্য কৰিছে জিপি সিঙে মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনক গুৱাহাটীলৈ আনিবলৈ জটিলতা বৰ্তমানো পাৰ্নিম থানাতেই আছে প্ৰবঞ্চক দীপাংকৰ বৰ্মন দীপাংকৰক অনাৰ ক্ষেত্ৰত চি আই এছ এফৰ সৈতে যোগাযোগ কৰিলে আৰক্ষীয়ে উদ্ধাৰ হোৱা ধন পোন অনাৰ বাবে প্ৰয়োজন হৈছিল নথি পত্ৰ দীপাংকৰক গুৱাহাটীৰ কোন থানাত ৰাখিব তাক লৈ চিন্তিত আৰক্ষী পানবজাৰ অথবা লতাশিল থানাত দীপাংকৰক ৰখাৰ সম্ভাৱনা বিনিয়োগকাৰীয়ে থানাৰ সন্মুখত ভিৰ কৰাক লৈ সম্ভাৱনা আৰক্ষী থানাৰ বাহিৰত অধিক নিৰাপত্তা বৃদ্ধিৰ সিদ্ধান্ত রকিবুল হুসেইনতকৈ বহু বেছি ভোটত জয় হব তানজিল হুসেইন চামগুৰিৰ কংগ্ৰেছৰ প্ৰাৰ্থী তানজিল হুসেইনৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহি মন্তব্য কৰিলে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ৰিপুণ বৰাই বহু প্ৰতিশ্ৰুতিৰে শাসনৰ গাদীত বহা ইউ পি পি এলে কাৰ্যকৰী নকৰিলে বহু প্ৰতিশ্ৰুতি বৰভূমি যি শান্তি স্থাপন বা উন্নয়ন হৈছে সেয়া বি পি এফৰ দিনতেই হৈছে সেই কথা আজি ৰাইজে বুজি উঠিছে বুলি মন্তব্য কৰিলে ছিডনীৰ বি পি এফ প্ৰাৰ্থী শুদ্ধৰাম বসুমতাৰীয়ে অসমত কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ প্ৰচেষ্টাত মানুহৰ কেঁচা ঘৰ সম্পূৰ্ণৰূপে নোহোৱা হৈ যাব বৰপেটাত নিজৰ বিভাগৰ কাম কাজৰ পৰ্যালোচনা কৰি মন্তব্য কৰিলে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে পি এম এ ৱাই আঁচনি ৰূপায়ণৰ ক্ষেত্ৰত অসম দেশৰ ভিতৰতে প্ৰথম স্থানত আৰু এম জি এনৰেগা আঁচনি ৰূপায়ণত অসম ষষ্ঠ স্থানত আছে বুলি মন্তব্য কৰিলে মন্ত্ৰী ৰঞ্জিত দাসে আনহাতে ৰেচন কাৰ্ডৰ সন্দৰ্ভত ৰাজ্য চৰকাৰে 19,00,000 হিতাধিকাৰীক নতুনকৈ কাৰ্ড প্ৰদানৰ বাবে প্ৰক্ৰিয়া অব্যাহত ৰাখিছে বুলি মন্তব্য কৰে আকৰ্ষণীয় হৈ উঠিছে চামগুৰি সমষ্টিৰ নিৰ্বাচনী যুঁজ উপ নিৰ্বাচনক লৈ গৰম হৈ পৰিছে চামগুৰি সমষ্টিৰ প্ৰতিটো চুকোণ কংগ্ৰেছ আৰু বিজেপি দলৰ সমৰ্থকসকলে সমষ্টিটোৰ চুকে কোণে নামি পৰিছে প্ৰচাৰ অভিযানত তাৰ মাজতে দুয়োটা দলৰ মাজত অব্যাহতও আছে বাকযুদ্ধ বিজেপিয়ে প্ৰক্ষেপ কৰা দীপ্লুৰঞ্জন শৰ্মাই চামগুৰিৰ সমষ্টিত 20,000-25,000 ভোটত জয়লাভ কৰিম বুলি দাবী কৰিলে একেদৰে কংগ্ৰেছৰ প্ৰাৰ্থী তথা ৰকিবুল হুছেইনৰ পুত্ৰ তানজিল হুছেইনেও চামগুৰিত জয়লাভ কৰিব বুলি মন্তব্য কৰিলে যদিও ভোটৰ সংখ্যা কোৱাৰ পৰা বিৰত থাকিল ইফালে কংগ্ৰেছ বিজেপিৰ নিৰ্বাচনী যুঁজৰ মাজতে চামগুৰিত ভেটিক হৈছে কংগ্ৰেছ দলৰ হুৰাহুৰে কংগ্ৰেছী লোকে ত্যাগ কৰিছে দল সোমবাৰে নিশা কংগ্ৰেছ এৰি বিজেপি যোগ দিলে চামগুৰিৰ 2% কংগ্ৰেছে বিজেপিৰ প্ৰতি আকৃষ্ট হৈ চামগুৰিৰ 2% কংগ্ৰেছী কৰ্মীয়ে যোগদান কৰাৰ পিছতে চামগুৰিত বিজেপিৰ ভেটি আৰু অধিক শক্তিশালী হৈ উঠিছে ৰকিবুল হুছেইনৰ এসময়ৰ বহু ঘনিষ্ঠ কংগ্ৰেছীয়ে লগ এৰি এইবাৰ বিজেপিত চামিল হোৱাৰ পিছতে কংগ্ৰেছৰ শক্তি হ্ৰাস পোৱা বুলি চৰ্চা চলিছে সমষ্টিটোত মঙলবাৰে দেশজুৰি ৰাষ্ট্ৰীয় একতা দিৱস পালন কৰা হৈছে ৰাষ্ট্ৰীয় একতা দিৱসৰ পুৱাই দেশৰ ভিন্ন প্ৰান্তত আয়োজিত হয় একতাৰ বাবে দৌৰ দেশৰ প্ৰথমগৰাকী গৃহমন্ত্ৰী তথা লৌহ মানৱ চৰ্দাৰ বল্লভ ভাই পেটেলৰ জন্মদিন 31 অক্টোবৰত ৰাষ্ট্ৰীয় একতা দিৱস পালিত হৈ আহিছে এইবাৰ 31 অক্টোবৰত দীপাৱলী উৎসৱ পৰাৰ বাবে দুদিন পূৰ্বে অৰ্থাৎ 29 অক্টোবৰতে ৰাষ্ট্ৰীয় একতা দিৱস পালন কৰা হৈছে যোৱা দেওবাৰে প্ৰধানমন্ত্ৰীৰ মন কী বাত অনুষ্ঠানত 29 তাৰিখৰ দিনটোতে ৰাষ্ট্ৰীয় একতা দিৱস পালন কৰাৰ কথা ঘোষণা কৰিছিল ৰাষ্ট্ৰীয় একতা দিৱস উপলক্ষে সৰুসজাই ষ্টেডিয়ামত একতাৰ দৌৰৰ আয়োজন কেন্দ্ৰীয় বন্দৰ জাহাজ আৰু জলপথ বিভাগৰ উদ্যোগত একতাৰ দৌৰৰ আয়োজন কৰা হৈছে একতাৰ দৌৰত 500+ লোকে অংশগ্ৰহণ কৰে মঙলবাৰে ৰাষ্ট্ৰীয় একতা দিৱস পালন কৰা হৈছে লৌহ মানৱ চৰ্দাৰ বল্লভ ভাই পেটেলৰ জন্ম জয়ন্তীত এই দিৱস পালন কৰা হৈছে ৰাষ্ট্ৰীয় একতা দিৱসৰ সৈতে সংগতি ৰাখি কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ বিশেষ উদ্যোগত বিশেষ কিছু কাৰ্যসূচী লোৱা হৈছে মঙলবাৰে পুৱা প্ৰশাসনৰ উদ্যোগত লতাশিল খেলপথাৰৰ পৰা মাৰাথন দৌৰ প্ৰতিযোগিতাৰ আয়োজন কৰা হয় অনুষ্ঠানত উপস্থিত থাকে মন্ত্ৰী নন্দিতা গাৰ্লোচাৰ লগতে আৰক্ষী প্ৰশাসনৰ শীৰ্ষ বিষয়া কৰ্মচাৰীসকল
তেজপুৰত শোণিতপুৰ জিলা প্ৰশাসনৰ উদ্যোগত লোহমানৱ ভাৰতৰত্ন সৰ্দাৰ বল্লভভাই পেটেলৰ জন্মজয়ন্তী পালন কৰা হৈছে মঙলবাৰে পুৱা শোণিতপুৰৰ আৰক্ষী অধীক্ষকৰ উপস্থিতিত ৰান ফৰ ইউনিটিৰ ফ্লাগ অফ কৰে বিধায়ক আৰু জিলা আয়ুক্তই ৰাষ্ট্ৰীয় একতা দিৱস উপলক্ষে পুৱাই তিনিচুকীয়া চহৰত উলিওৱা হয় একতাৰ দৌৰ সৰ্দাৰ বল্লভভাই পেটেলৰ জন্মদিন উপলক্ষে তিনিচুকীয়া জিলা প্ৰশাসন তিনিচুকীয়া জিলা আৰক্ষী বিভাগ আৰু জিলা ক্ৰীড়া বিভাগৰ উদ্যোগত গ্ৰহণ কৰা হয় ৰান ফৰ ইউনিটিৰ কাৰ্যসূচী মঙ্গলদৈৰ কাছাৰী ময়দানৰ পৰা আৰম্ভ কৰিলে আজি একতাৰ দৌৰ প্ৰায় 3 শতাধিক লোকে অংশগ্ৰহণ কৰা এই একতাৰ দৌৰৰ শুভাৰম্ভণি কৰিলে দৰং জিলাৰ আয়ুক্ত পৰাকুমাৰ কাকতিয়ে মঙ্গলদৈৰ কাছাৰী ময়দানৰ পৰা আৰম্ভ কৰা একতাৰ দৌৰ মঙ্গলবাৰে সোমবাৰে আখ্যা কৰিব মঙ্গলদৈ চহৰৰ মাছমজিয়াৰে গৈ পুনৰ কাছাৰী ময়দানত শেষ কৰে ধেমাজি মাত্র 30,000 টকাত বিক্রী করলে নিজের সদ্যজাত সন্তানটিক চন্দ্রজিৎ দলে নামের চিকিৎসকজনক ঘরের পর উদ্ধার করেছে বিক্রী করা নবজাতকটিক আর এই ঘটনাক লো ধেমাজি তীব্র চাঞ্চল্য সৃষ্টি হয়েছে নবজাতক ক্রয় বিক্রয় চিকিৎসক চন্দ্রজিৎ দলে জড়িত থাকার সন্দেহ ওড়িছে একাংশই আর এই ঘটনাত শিলাপথার আর আন এগারী মহিলা জড়িত থাকার কথা পোহরলে আহিছে এখন ভয়ঙ্কর নবজাতক বিক্রির বজার চলি থাকার সন্দেহ করেছে ধেমাজি ধেমাজি চি ডাব্লিউ চিৰ তদন্ত ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয় হাস্পতালত নৱজাতক বিক্ৰীৰ ভয়ংকৰ তথ্য পোহৰলৈ আহিছে চিলাপথাৰৰ বেবী পেকু চহৰীয়া নামৰ এগৰাকী মহিলা নৱজাতকটি 30,000 টকাত ক্ৰয় কৰিছে চি ডাব্লিউ চিৰ তদন্তত শিশুটিৰ পিতৃ মাতৃ শিশুটিৰ মৃত্যু হোৱা বুলি জনাইছিল অবৈধভাৱে নৱজাতক বিক্ৰী কৰাৰ ঘটনাত জড়িত শিশু বিশেষজ্ঞ চিকিৎসক ডাক্তৰ চন্দ্ৰজিৎ দলেৰ লগতে বেবী পেগু চহৰীয়া বাবুল বৰাৰ দিলীপ শইকীয়াৰ বিৰুদ্ধে দাখিল কৰা হৈছে এজাহাৰ ধেমাজিৰ নৱজাতক বিক্ৰীৰ ঘটনাত এম চি এইচৰ অধীক্ষক ডাক্তৰ ধ্ৰুৱজ্যোতি ভূঞাৰ প্ৰতিক্ৰিয়া নৱজাতকটো জন্ম হওঁতেই আছিল প্ৰি মেচিয়ৰ্ড এম চি এইচত চিকিৎসাৰ পিছতে পিতৃ মাতৃক সঞ্চাই দিয়া হৈছিল ঘটনাৰ সৈতে জড়িত নহয় এম চি এইচৰ চিকিৎসক কৰ্মচাৰী বুলি তেওঁ দাবী কৰিছে নলগোবিন্দ মন্দিৰ দৰ্শনলৈ আহি সন্ধানহীন হোৱা মহিলাগৰাকীৰ মোবাইল ফোন আৰু বেগটো উদ্ধাৰ কৰা হৈছে জুৰি দাসৰ মোবাইল ফোনটো উদ্ধাৰ হৈছে অশ্বক্লান্ত দেৱালয়ৰ বিষ্ণুপদৰ সমীপত আৰু 24 অক্টোবৰৰ পৰা সন্ধান নাই মহিলাগৰাকীৰ দৌলগোবিন্দ মন্দিৰৰ চি চি টিভি ফুটেজত স্পষ্ট জুৰি দাসৰ উপস্থিতি মহিলাগৰাকী কোনো দুষ্টচক্ৰ কবলত পৰা সন্দেহ কৰা হৈছে নিৰ্দিষ্ট মহিলাগৰাকী বিচাৰি অভিযান অব্যাহত ৰাখিলে মহানগৰ আৰক্ষীয়ে উত্তৰ গুৱাহাটীত উপস্থিত মহিলাগৰাকীৰ পৰিয়ালৰ লোক শিৱসাগৰৰ অ' এন জি চি কাণ্ডৰ মূল অভিযুক্ত আত্মসমৰ্পণ শিৱসাগৰ আদালতত আত্মসমৰ্পণ কৰিলে মূল অভিযুক্ত তাহিৰুল হুছেইনে ঘটনাৰ 13 দিন পিছত আত্মসমৰ্পণ কৰিলে মূল অভিযুক্ত তাহিৰুলে সোমবাৰে নিশা 9 বজাত শিৱসাগৰ আদালতত আত্মসমৰ্পণ কৰে আত্মসমৰ্পণৰ পূৰ্বে তাহিৰুলৰ ঘৰত দুবাৰকৈ আৰক্ষীয়ে চলাইছিল অভিযান অ' এন জি চিৰ বিষয়াক অপহৰণৰ পৰিকল্পনা কৰিছিল গেং এটাই ইতিমধ্যে গেংটোৰ কেইবাটাও দুৰ্বৃত্তক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে অপহৰণত জড়িত ইৰ্ছাদ লতিফ প্ৰাক্তন আলফা সদস্য ৰাহুল হাজৰিকা ওৰফে লাডেন শফিকুল ৰহমান ত্ৰিনয়ন বাৰুৱাটী মুবিন হাজৰিকা আৰু জৰিফত আহমেদ সোধাবোচা অব্যাহত আছে ঘটনা সন্দৰ্ভত শিৱসাগৰৰ বকতা নেমুগুৰি আৰক্ষী থানাত 11/2024 ৰুজু কৰা হৈছিল গোচৰ তাইৰুলৰ ঘৰৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে বহু আপত্তিজনক নথি পত্ৰ লগতে জব্দ কৰিছে সামগ্ৰী কিছু আৰু 40খনৰো অধিক চিম কাৰ্ড লগতে 16টাকৈ মোবাইল আৰক্ষীৰ তদন্তত পোহৰলৈ আহিছে যে অপহৰণৰ পূৰ্বে ধৃত আটাইকেইজন অভিযুক্তই খুলিছিল সুকীয়া বেংক একাউণ্ট মহানগৰীৰ বেলতলা ত্ৰিপুৰা ৰোডত এছ টি এফৰ অভিযান মঙলবাৰে চলা অভিযানত এজন ড্ৰাগছ সৰবৰাহকাৰীৰ পৰা 21টাকৈ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ লগতে নগদ ধন 8,000 টকা মোবাইল ফোন আৰু এখন বুলেট জব্দ কৰে ধৃত সৰবৰাহকাৰীজন দৰগাৰ মজদুৰ হুছেইন উত্তৰ গুৱাহাটীৰ ফুলুং উপস্বাস্থ্য কেন্দ্ৰত চোৰৰ লুটপাত এই চিকিৎসালয়খনৰ টিন পাতেই খুলি লৈ গৈছে চোৰে লগতে ৰোগীক স্বাস্থ্য পৰীক্ষা কৰা মেচিনো নিছে চোৰে চিকিৎসালয়খনত সংলগ্ন চি চি টিভি কেমেৰাত বন্দী হৈ থাকিল সমগ্ৰ চুৰিকাণ্ড মেৰাপানীৰ তৰাণীত চুপাৰি ভৰ্তি ট্ৰাক জব্দ কৰা হ'ল মেৰাপানীৰ 4 নম্বৰ তৰাণীৰ কল্যাণপুৰত মেৰাপানী আৰক্ষীয়ে জব্দ কৰিলে চুপাৰি ভৰ্তি ট্ৰাকখন ট্ৰাকখনত 17 বস্তাকৈ বাৰ্মিজ চুপাৰি আছিল ইফালে ট্ৰাকখনৰ চালকে আৰক্ষী অহাৰ উমান পাই বাহন এৰি পলায়ন কৰে নলবাৰীৰ বৰাজুলত ভয়ংকৰ পথ দুৰ্ঘটনা সোমবাৰে নিশা তীব্ৰ বেগী দুখন ডাম্পাৰৰ মুখামুখিকৈ হোৱা সংঘৰ্ষৰ ফলত দশাৱৈত বাগৰি পৰিল দুৰ্ঘটনাত কথমপি দুই চালকৰ প্ৰাণ ৰক্ষা পৰিছে যদিও আঘাতপ্ৰাপ্ত হৈছে চালক দুজন বোকাখাটৰ লখৌজানত পথ দুৰ্ঘটনা দুৰ্ঘটনাত হিতাতে প্ৰাণ গ'ল এজন টেট শিক্ষকৰ মৃত শিক্ষকজন বোকাখাটৰ বহিখোৱা চাপৰিৰ অভিজিৎ ছাৰো বাইকেৰে বনগাঁও স্কুললৈ গৈ থকা অৱস্থাতে তীব্ৰ বেগী বাহনে খুন্দিয়াই থৈ গৈছিল শিক্ষকজনক
বুকাখাত নাট্য মন্দিরৰ সন্মুখত ভয়ংকৰ পথ দুৰ্ঘটনা 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এজন পথচাৰী মহতিয়াই নিলে এখন মালবাহী ট্ৰাকে দুৰ্ঘটনাত গুৰুতৰভাৱে আহত লংক দেৱনাথ তেওঁক শহীদ কমলা মিৰি অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰি চিকিৎসা ব্যৱস্থা কৰোৱা হয় গোসাইগা মহকুমার হাপকাটার উদাংপাড়া গাঁর রামদেও নদীত মৃতদেহ উদ্ধার করা হয়েছে নদীত উদ্ধার হওয়া মৃতদেহটি উদাংপাড়া গাঁখনের সো মুর্মুর বলে জানি গেছে সোমবার বিয়লি মাকটাই গাঁও বজারত গই ঘরল উভতা নাছিল সোম মুর্মু নামের লোকজন লামডিং বনাঞ্চল গুলিচালনার ঘটনাত আহত হয়েছে এগারী মহিলা বনকর্মীর গুলিত মহিলাগী আহত হওয়ার সন্দেহ করা হল বনাঞ্চল খড়ি কাটবল গেছিল আহত মহিলাগী মহিলাগীর সঙ্গে বনাঞ্চলের ভিতর আন কেবাগী মহিলা আছে মঙ্গলবারের নোহা হব মহানগরীর দীঘলীপুখুরী পারর খাগলি নুনমাটির রিজার্ভ বেঙ্কলে নির্মাণ করে থাকা উড়ান সেতুর উঠাই দিয়া হল খাগলি মঙ্গলবারের ভিতর খাগলির সকল দোকান খালি করার নির্দেশ দিয়া হয়েছে শীঘ্রে কাটি পেলা হব গুহীর আমবাড়ির দীঘলীপুখুরী পারর পথটোর দুই কাষর বহু পুরনি প্রকাণ্ড প্রকাণ্ড গছপুর রিজার্ভ বেঙ্কর নুনমাটি সংযোগী প্রায় ছয় কিলোমিটার দীঘল উড়ান সেতু নির্মাণের প্রশাসনে কাটবল উলাইছে পথর দুই কাষে থাকা গছপুর দীঘলীপুখুরী পারর গছ কটার বিরুদ্ধে প্রতিবাদমুখর হয়ে পড়েছে নাগরিক সমাজ 38 জনীয় বিশিষ্ট নাগরিকর এটা দলে গছ কটার প্রস্তাবর বিরোধিতা করে মঙ্গলবারে প্রতিবাদী কার্যসূচী হাতত লয় চন্দ্রপুর রাজস্বকর কার্যালয় কর্তনের সিদ্ধান্ত বাতিলের দাবি উত্তাল প্রতিবাদী কার্যসূচী মঙ্গলবারে চন্দ্রপুরবাসী রাইজে সাব্যস্ত করলে প্রতিবাদ রাজ্য সরকারে চন্দ্রপুর রাজস্বকর বিষয়ার কার্যালয়টি কর্তন করে সোনাপুর রাজস্বকর কার্যালয়ের সঙ্গে সংলগ্ন করবলে বিচরা কার্যর বিরোধিতা করেছে চৰাইদেউ জিলাৰ সোণাৰী বিধানসভা সমষ্টিৰ অন্তৰ্গত হাপে খাতিত কংগ্ৰেছৰ উত্তাল প্ৰতিবাদী কাৰ্যসূচী হাপে খাতিৰ ৰাজস্বকৰ বিষয়াৰ কাৰ্যালয়টো বিলুপ্তিকৰণ ঘটাই প্ৰক্ৰিয়াৰ বিৰুদ্ধে সাব্যস্ত কৰিছে এই প্ৰতিবাদ সামগুৰি সমষ্টিত সংখ্যালঘু ৰাইজৰ মাজত উঠিছে বিজেপি যোগদানৰ জোৱাৰ সমষ্টিটোত চপৰা চপৰি হৈছে কংগ্ৰেছৰ ভেটি সোমবাৰে নিশা বিজেপি নেতা মজিবুৰ ৰহমানৰ ওচৰত কংগ্ৰেছ আৰু এআইডিএফ দল ত্যাগ কৰি প্ৰায় 200+ লোকে যোগ দিলে ভাৰতীয় জনতা পাৰ্টীত মাজুলী বিধানসভা সমষ্টিৰ খচৰা ভোটাৰ তালিকা প্ৰকাশ কৰা হল ৰাজনৈতিক দলসমূহৰ উপস্থিতিত মাজুলী জিলা আয়ুক্তৰ সভাকক্ষ জিলা নিৰ্বাচনী বিষয়াৰ উপস্থিতিত খচৰা ভোটাৰ তালিকা প্ৰকাশ কৰিলে জিলাখনৰ মুঠ 184 ভোট কেন্দ্ৰত মুঠ 142,550 ভোটাৰৰ নাম প্ৰকাশ কৰা হৈছে বৰপেটা জিলাতো চাৰিটা বিধানসভা সমষ্টিৰ খচৰা ভোটাৰ তালিকা প্ৰকাশ কৰা হল জিলা আয়ুক্ত কাৰ্যালয়ৰ সভাকক্ষত আয়োজিত সংবাদমেলত জিলাখনত এইবাৰ যোৱাবাৰৰ তুলনাত 2,381 ভোটাৰৰ সংখ্যা মঙলবাৰে প্ৰকাশিত খচৰাত হ্ৰাস পাইছে বসুন্ধৰা 3.0ক লৈ অসদৌ অসম কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ অসন্তুষ্টি ব্যক্ত বসুন্ধৰা 3ক লৈ চৰকাৰে যি ঘোষণা কৰিছে সেয়া কোচ ৰাজবংশী জনগোষ্ঠীৰ ৰাইজৰ মাটিবাৰী নামজাৰি বা ম্যাদীকৰণৰ ক্ষেত্ৰত অসুবিধাৰ সৃষ্টি কৰিব পাৰে বুলি সন্দেহ প্ৰকাশ কৰিছে আক্ৰাছৰ কেন্দ্ৰীয় সভাপতি নিতুল ৰাজবংশীয়ে আনহাতে কোচ ৰাজবংশী জনগোষ্ঠীৰ ৰাইজৰ মাটি ম্যাদীকৰণৰ ক্ষেত্ৰত চৰকাৰে দিয়া নিয়মখিনি শিথিল কৰি নিদিয়ে যদি তেন্তে চৰকাৰৰ বিৰুদ্ধে তীব্ৰ আন্দোলন কৰাৰ হুংকাৰ দিছে লগতে 2026ৰ নিৰ্বাচনৰ পূৰ্বে কোচ ৰাজবংশী জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদাৰ দাবী সংগঠনটো মহানগৰীৰ হেঙেৰাবাৰীৰ প্ৰজাপতি বিবাহ ভৱনৰ সন্মুখত চাঞ্চল্যকৰ ঘটনা ভাৰতীয় দোকানী আৰু মালিকৰ দীৰ্ঘদিনীয়া বিবাদৰ ভয়ংকৰ ৰূপ দুখন ব্যৱসায়িক প্ৰতিষ্ঠানত অগ্নিসংযোগ কৰাৰ অভিযোগ মাটিৰ গৰাকী আৰু বিল্ডাৰৰ বিৰুদ্ধে ডিগবৈ শোধনাগাৰৰ কাৰ্যালয়ত মুখ্য প্ৰৱেশ দ্বাৰৰ সন্মুখতেই উত্তাল প্ৰতিবাদী কাৰ্যসূচী সোমবাৰে সন্ধিয়া অৰ্ধশতাধিক ঠিকা শ্ৰমিকে সাব্যস্ত কৰিলে প্ৰতিবাদ ভাৰতীয় তেল নিগম অসম অইল সংমণ্ডলে ৰাজ্যৰ বাহিৰৰ ঠিকাদাৰক ঠিকাৰ কাম দিয়াৰ বাবে ঠিকা শ্ৰমিক ইউনিয়ন আৰু চিটোৰ শ্ৰমিক সংগঠনে সাব্যস্ত কৰিলে প্ৰতিবাদ তামোলপুৰ গোৰেশ্বৰৰ বৰপথাৰত প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাৰ অধীনত পকী পথ নিৰ্মাণত ব্যাপক দুৰ্নীতি হৈছে গোৰেশ্বৰ তামোলপুৰ সংযোগী পথটো নিৰ্মাণৰ কিছুদিন হোৱাৰ পিছতে কেইবাটাও অংশত ফাট মেলার ব্ল্যাক টেপিং সমূহ উঠি যাওয়ার অভিযোগ রাইজর গোয়ালপাড়া জেলার লক্ষীপুর খলিসা ভিটা সংযোগী পথৰ দুরবস্থা এই পথটো মেরামতির নামত সৃষ্টি হওয়া প্রকাণ্ড প্রকাণ্ড গাঁতর বাবে এতিয়া যাতায়াতত চরম হাৰাশাস্তিৰ সন্মুখীন হয়েছে রাইজে শীঘ্রে সরকারক পথচয় মেরামতি করার দাবি তুলিছে স্থানীয় লোকে
Sri Sri Hoygrave Madhav Mandir Porichalona Samitir Betikromi eta Podokhe Proti Bosor Dipawali Prakhyanot Sri Sri Hoygrave Madhav Mandirot Bosor Ekot Rahipa Mithatel Dipawali Banti Jolaboloi Hajur Raizor Babe 75 Taka Mulyot Agborhay Mandir Porichalona Samiti Jamuguri Hator Tobhonga Dusprapo Hamukbhonga Sorai Udhar Kora Hol Tobhongar ei dui Prakriti Premi Jubok Salman Pogag Aru Mukesh Linkwe Aghat Prapto ei Sorai Tu Udhar Korile Pisot Sorai Tu Diplonga Ancholik Ban Bibhagor Lukok Gotai Dile কলিয়াবৰ হাতিমুৰাত পুনৰ দুটাকৈ ঢেকিয়াপতিয়া বাঘৰ আতংক আৰু মঙ্গলবাৰে ঘটনাস্থলীত উপস্থিত হৈ ফটকা ফুটাই বাঘ হেৰাৰ চেষ্টা কৰিলে বন বিভাগে দুটাকৈ বাঘ একেলগে দেখি আতংকিত হৈ পৰিল স্থানীয় লোক নলবাৰীৰ বনৰিয়া হাতি খেদা অভিযান নলবাৰী বন বিভাগৰ নলবাৰী উত্তৰ অঞ্চল সেংনৈ কটৰা বৰঘপাত চলিছে বনৰিয়া হাতি খেদাৰ অভিযান খৰসিয়া হাতি আৰু জেসিবিৰ সহায়ত চলোৱা হৈছে অভিযান কলিয়াবৰৰ ৰাঙলু সিকনি পঠাৰ অঞ্চলত বনৰী হাতিৰ উপদ্ৰব ৰোধ কৰাৰ বাবে দ্য কবেট ফাউণ্ডেচন নামৰ বেচৰকাৰী সংগঠনৰ বিশেষ এটা পদক্ষেপ অঞ্চলটোৰ কৃষক ৰাইজৰ বাবে হাতিৰ উপদ্ৰব ৰোধৰ বাবে টঙি নিৰ্মাণৰ বাবে তিন পাতৰ লগতে কৃষক ৰাইজক প্ৰদান কৰিলে উচ্চ ক্ষমতা সম্পন্ন অত্যাধুনিক টৰ্চলাইট হাতিৰ স্বাস্থ্য রক্ষা আৰু প্ৰতিপালনৰ বিষয়ে তিনিদিনীয়া প্ৰশিক্ষণ কাৰ্যসূচী আৰম্ভ কৰা হৈছে পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ত অনুষ্ঠিত হৈছে অনুষ্ঠান সভাপতিত্ব কৰিলে পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ৰ খানাপাৰা বিজ্ঞান গুৰু ডক্টৰ বিবেকানন্দ হৈকিয়া গুৱাহাটী খুধানাগাৰৰ উদ্যোগত অনুষ্ঠিত হৈছে ফিট ইণ্ডিয়া স্বচ্ছতা ফ্ৰীডম ৰান আৰু দেওবাৰে অনুষ্ঠিত এই সমূহীয়া দৌৰত মুখ্য অতিথি ৰূপে উপস্থিত থাকি অনুষ্ঠানক ফ্লেগ অফ কৰিলে কামৰূপ মহানগৰ জিলাৰ আয়ুক্ত সুমিত সত্তাৱনে Kampur Lutumari long support Hati Rosakot Hikumrit is a long support money got Hongkurito Hose Hirabidaro Kotonato Mongol Barepua Hatman Bozad Ibonoria Hati Hoite Hoy Mukamuki Hongkor Mrito Hikuti and Nam Ajitul Hok. Majuli Mini Hosibalo Nirmano Biapokonium Hose Duniti Grosto Tikadar Babe stopped the Purisa Majuli Runoyon Juratapoli Marikunumata Nirman Purisa Majuli Mini Hosibalo Jar Babetia Nobonimito Talikatu Berot Melissa Bihotfa. অসম চৰকাৰে বান্ধি দিয়া সময়ত নিৰ্মাণ সম্পূৰ্ণ কৰিব পৰা নাই মাজুলী মিনি হস্পিটেলৰ কাম প্ৰায় 50 কোটিৰ অধিক টকাৰে 2017 চনৰ পৰাই নিৰ্মাণ কৰি থকা ঘৰটো 2024 বৰ্ষটো শেষৰ ফালেও সম্পূৰ্ণ কৰিব পৰা ক্ষমতা নাথাকিল ঠিকাদাৰ বিগত 7 বছৰে সম্পূৰ্ণ কৰিব নোৱাৰিলে মিনি হস্পিটেলটো প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ দিনতে আৰম্ভ হৈছিল মাজুলীৰ মিনি হস্পিটেলৰ কাম কিন্তু সেই সময়ত নিয়োগ কৰা ঠিকাদাৰক নাকি লগাব পৰা নাই বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই যাৰ বাবে মাজুলীত স্তব্ধ হৈ পৰিছে উন্নয়নমূলক কামকাজ দীপাৱলী উপলক্ষে গুৱাহাটী ৰেলৱে ষ্টেচনত গুৱাহাটী ৰেলৱে বিভাগৰ কিবাটো পদক্ষেপ গ্ৰহণ দীপাৱলীৰ সময়ছোৱা যাত্ৰীৰ সুবিধাৰ্থে প্লেটফৰ্মত সাধাৰণ লোকৰ প্ৰৱেশ নিষেধ কৰা হৈছে কেৱল যাত্ৰীসকলেহে প্ৰৱেশ কৰিব পাৰিব ৰেলৱে ষ্টেচনত এক নম্বৰ প্লেটফৰ্মৰ যাত্ৰীৰ হৈতে অহা লোকৰ বাবে উপলব্ধ নহয় প্লেটফৰ্ম টিকট আনহাতে ৰেলৱে ষ্টেচনত কোনো যাত্ৰীয়ে যাতে অসুবিধাৰ সন্মুখীন নহয় তাৰ বাবেও ৰেলৱে ষ্টেচনৰ মূল প্ৰৱেশ দুৱাৰত থাকিব ৰেলৱে বিভাগৰ বিশেষ দল ৰেল ষ্টেচনত যাত্ৰী সুবিধা হোৱাকৈ ৰেলসমূহ ৰখাৰ সময়ো বৃদ্ধি কৰাৰ কথা ঘোষণা কৰিছে উত্তৰ পূব সীমান্ত ৰেলৱে বিভাগে আৰু সোমবাৰে নিশা এক সংবাদমেল পাতি উত্তৰ পূব সীমান্ত ৰেলৱে গুৱাহাটীৰ অতিৰিক্ত মণ্ডল ৰেলৱে প্ৰবন্ধকে সদৰি কৰিলে এই কথাখিনি উৎসৱৰ সময়ছোৱা নাৰেঙ্গী আৰু গুৱাহাটী ৰেল ষ্টেচনৰ পৰা দেশৰ বিভিন্ন প্ৰান্তলৈ চলিব অত্যাধিক দুখনকৈ বিশেষ ৰেল কিন্তু যাত্ৰীৰ ভিৰ অধিক হলে পৰৱৰ্তী সময়ত বৃদ্ধি কৰা হ'ব বিশেষ ৰেলৰ সংখ্যা সোমবাৰে ডিমৰিয়া সম জিলাৰ অন্তৰ্গত সোণাপুৰৰ শ্ৰী শ্ৰী কৃষ্ণ ৰাস মহোৎসৱৰ লাইখুটা স্থাপনৰ লগতে অস্থায়ী কাৰ্যালয় অনুষ্ঠান কৰা হয় নদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে 15 নৱেম্বৰৰ পৰা 23 নৱেম্বৰলৈ অনুষ্ঠিত হ'ব ৰাস মহোৎসৱ বাক্সা পৰমাৰ প্ৰথম বাৰ্ষিক বৃহত্তৰ ৰাস মহোৎসৱৰ লাইখুটা স্থাপন বৃহত্তৰ বৰমাৰ লগতে ইয়াৰ কাষৰীয়া কুইৰো অধিক গাঁও সামৰি এবাৰ প্ৰথম বাৰ্ষিক ৰাস মহোৎসৱ 15 নৱেম্বৰৰ পৰা 7 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে পতা হৈছে বুকাখাট ৰাস মহোৎসৱ সমিতিয়ে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক জনালে ধন্যবাদ থলুৱা শিল্পীসকলক প্ৰাধান্য দি চিৰন্তন যুৱ সংঘই ৰাস মহোৎসৱৰ বাবে প্ৰস্তুতি চলাই থকা সময়তে মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰা অৰ্থ সাহায্যৰ বাবে যথেষ্ট সকাহ অনুভৱ কৰিছে তেওঁলোকে
ভাৰতৰ বিভিন্ন ঠাইৰ লগতে শিলংতো অনুষ্ঠিত হৈছে ৰোজগাৰ মেলা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰ্চুৱেলি নিয়োগপত্ৰ বিতৰণৰ কাৰ্যসূচীৰ আৰম্ভণি কৰে ৰোজগাৰ মেলাত কেন্দ্ৰীয় বিদেশ ৰাজ্যমন্ত্ৰী আৰু বুৱাকটা বিভাগৰ ৰাজ্যিক মন্ত্ৰী পবিত্ৰ মাথৰিতা উপস্থিত থাকে গুৱাহাটীত অনুষ্ঠিত হৈছে কেন্দ্ৰ চৰকাৰৰ ৰোজগাৰ মেলা এই ৰোজগাৰ মেলা দেখৰ 51245 গৰাকী যুৱক যুৱতীয়ে লাভ কৰিলে নিযুক্তি পত্ৰ আৰু এই কাৰ্যসূচীত ভিডিঅ' কনফাৰেন্সিঙৰ যোগেদি ভাষণ দিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মহানগৰীৰ সমীপৱৰ্তী USTMত আয়ুৰ্বেদিক চিকিৎসা মহাবিদ্যালয়ৰ উদ্যোগত নৱম বাৰ্ষিক আয়ুৰ্বেদ দিৱস পালন কৰা হৈছে বিস্তৃত কাৰ্যসূচীৰে আয়ুৰ্বেদ দিৱসৰ লগত সংগতি ৰাখি আয়ুৰ আহাৰ মেলাও প্ৰদৰ্শন কৰা হয় দ্য কৰ্বেট ফাউণ্ডেশ্যনৰ প্ৰশংসনীয় পদক্ষেপ কলিয়াবৰৰ চিকনিৰ তেতুলগুৰিত প্ৰায় 2 শতাধিক গছপুলি প্ৰতিপালন কৰাৰ প্ৰচেষ্টা হাতত লৈছে দ্য কৰ্বেট ফাউণ্ডেশ্যনে নতুনকৈ ৰোপণ কৰা গছপুলিসমূহ ঘেৰ দিয়াৰো ব্যৱস্থা কৰিছে ব্যক্তিগত সংস্থাটোৱে নিউজ18 অসম নৰ্থ ইষ্টৰ দ্বাৰা শাৰদীয় দুৰ্গা পূজাত অনুষ্ঠিত জিলাভিত্তিক শ্ৰেষ্ঠ তিনিটা মণ্ডপৰ চৰাইদেউ জিলাৰ বঁটা বিতৰণী অনুষ্ঠান সম্পন্ন হ'ল চৰাইদেউ জিলাৰ সোণাৰীৰ চৰাইদেউ জিলা ক্ৰীড়া সন্থাৰ কাৰ্যালয় প্ৰাংগণত অনুষ্ঠিত কৰা হ'ল এই বঁটা প্ৰদান অনুষ্ঠানটি চৰাইদেউ জিলাভিত্তিক তিনিটা শ্ৰেষ্ঠ দুৰ্গা মণ্ডপৰ প্ৰতিযোগিতাত প্ৰথম পুৰস্কাৰ লাভ কৰিলে সোণাৰী তিনিআলি দুৰ্গা পূজা কমিটীয়ে দ্বিতীয় পুৰস্কাৰ লাভ কৰিলে সোণাৰী আনন্দপাৰা দুৰ্গা পূজা সমিতি আৰু তৃতীয় পুৰস্কাৰ লাভ কৰিলে 115 সংখ্যক মথুৰাপুৰ বাগিচা দুৰ্গা পূজা সমিতিয়ে যোৰহাটত বহু পাইকাৰী ব্যৱসায়ীয়ে গ্ৰাহকক GST বিলৰ পৰিৱৰ্তে কেঁচা ৰচিদ দিয়ে লাখ লাখ টকাৰ দীপাৱলীৰ সামগ্ৰী বিক্ৰী কৰি আছে যাৰ ফলত ৰাজ্য চৰকাৰে বৃহৎ পৰিমাণৰ ৰাজহ হেৰুৱাবলগীয়া হৈছে বিগত বৰ্ষৰ দেৱালীৰ সময়ছোৱাত বহু ব্যৱসায়ী তথা সাধাৰণ লোকৰ পৰা এই তথ্য পোহৰলৈ আহিছিল এই বছৰো অনুৰূপ ধৰণেই কেঁচা ৰচিদ প্ৰদান কৰি লাখ লাখ টকাৰ ফটকা আতচবাজি বিক্ৰী কৰা হৈছে ফলত চৰকাৰে হেৰুৱাব লগা হ'ব পাৰে বহু লাখ লাখ টকাৰ ৰাজহ কালী পূজাক লৈ ব্যাপক প্ৰস্তুতি জখলাবন্ধাৰ কদমতলীৰ সাৰ্বজনীন শ্ৰী শ্ৰী মা কালী মন্দিৰত ফুলৰ মালাৰে সজাই কৰাই তোলা হৈছে কালী মন্দিৰটো বিগত 30 বছৰ ধৰি মন্দিৰটোত আয়োজন কৰি অহা হৈছে কালী পূজা ভাগ কালী পূজালৈ মাজত মাথো এটা দিন বাকী থকা অৱস্থাৰ ভীষণ ব্যস্ততা এতিয়া কাজিৰঙাৰ হাতীকুলিৰ মৃন্ময় শিল্পীসকলৰ অন্তিম পৰশ দিয়াত তেওঁলোক ব্যস্ত কালী দেৱীৰ প্ৰতিমাত আৰু এনেকৈ মৃৎশিল্পীসকল সাজু হৈছে মঙলবাৰে সকলো প্ৰতিমা পূজাথলীলৈ পঠিয়াবলৈ জা জলপান লাড়ু পিঠা প্ৰস্তুত কৰি আত্মনিৰ্ভৰশীলতাৰ বাট দেখুওৱা তেজপুৰৰ প্ৰেৰণা আঞ্চলিক মহিলা সমিতিয়ে প্ৰস্তুত কৰি উলিয়াইছে এইবাৰ ৰং বিৰঙী মমবাতি কমলাক্ষী ৰাজখোৱাই প্ৰদান কৰা 10 দিনীয়া প্ৰশিক্ষণত এই মমবাতিসমূহ প্ৰস্তুত কৰিছে এই আত্মনিৰ্ভৰশীল গোটৰ মহিলাসকলে দীপাৱলী প্ৰাক্ষণত ধন তেৰসক লৈ উখল মাখল হৈ পৰিছে গোটেই ৰাজ্যৰ বজাৰ গহনালয় তথা বাচন বৰ্তনৰ দোকানত গ্ৰাহকৰ অভাৱনীয় ভিৰ ৰং বিৰঙী মাটিৰ চাকি লাইট আতচবাজিৰে পৰি পৰিছে দীপাৱলী বজাৰ সমাগত পোহৰ উৎসৱ দীপাৱলী আৰু দেশীয় লাইটেৰে ভৰি পৰিছে ঢেকীয়াজুলিৰ বিপণীসমূহ পূৰ্বৰ তুলনাত যথেষ্ট হ্ৰাস পাইছে চীনা লাইটৰ চাহিদা এইবাৰ ইলেক্ট্ৰনিক মমবাতি পানীথালিৰে জ্বলি উঠা চাকি আকৰ্ষণ কৰিছে গ্ৰাহকক নলবাৰী বাহজানীৰ মা আইকন নামৰ আতচবাজি কাৰখানাটোত এইবেলি তৈয়াৰ কৰিছে বিবিধ ধৰণৰ আতচবাজি য'ত এইবাৰ ইজৰাইল নামৰ এবিধ আতচবাজিয়ে 2 কিলোমিটাৰ দূৰত্বলৈকে পোহৰ বিলাব পাৰিব বুলি দাবী কৰিছে সেইদৰে একলব্য নামৰ আতচবাজিয়ে ৰঙীন কৰি তুলিব আকাশ বুলিও তেওঁলোকে দাবী কৰিছে জখলাবন্ধাৰ বজাৰত মাটিৰ চাকি বিক্ৰী কৰাত ব্যস্ত মৃৎশিল্পীসকল পুত্ৰক লগত লৈ ৰাজপথৰ দাঁতি নিজে তৈয়াৰ কৰা মাটিৰ চাকি বিক্ৰী কৰাত ব্যস্ত জখলাবন্ধাৰ মহিলা মৃৎশিল্পী সাবিত্ৰী দেৱী ভাৰত ভূটান সীমান্তৰ ঘাগ্ৰা বজাৰত মাটিৰ চাকিৰ চাহিদা বাঢ়িছে মৃৎশিল্পীসকলে হাতেৰে নিৰ্মাণ কৰা মাটিৰ চাকি বিচাৰি বজাৰত ভিৰ কৰিছে গ্ৰাহকসকলে মেচিনত বনোৱা চাকিৰ চাহিদা বজাৰত পূৰ্বতকৈ কমি গৈছে যাৰ বাবে পূৰ্বতকৈ বেছি বিক্ৰী হৈছে মাটিৰ চাকি দীপাৱলীৰ সময়ত তেলৰ চাকি প্ৰত্যাহ্বান জনাবলৈ বজাৰত ভৰি পৰিছে পানীৰ চাকি পানী ঢালি দিয়াৰ লগে লগে জ্বলি উঠে এই চাকি কাৰণে পানীৰ চাকিসমূহত সংযোগ কৰা থাকে বেটাৰী আৰু এই বেটাৰীৰ সহায়ত জ্বলি উঠে এই চাকিবোৰ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে ধেমাজি সদৰৰ বিভিন্ন বিপণীসমূহত পতাকাৰ লগতে ৰং বিৰঙী আলোকেৰে দোকানসমূহত উপলব্ধ কৰোৱাইছে বিভিন্ন সামগ্ৰী গ্ৰাহকৰ পচন্দ অনুসৰি ফটকা ফুলজাৰীৰ লগতে আন আন সামগ্ৰী বিক্ৰী কৰিবলৈ বিক্ৰেতাসকলে সাজু কৰি ৰাখিছে দীপাৱলীৰ উপলক্ষে শিৱসাগৰৰ আতচবাজি দোকান তথা গুদামত দেখা গৈছে গ্ৰাহকৰ যথেষ্ট ভিৰ পুৱাৰে পৰা ৰং বিৰঙী আতচবাজি বিচাৰি ভিৰ কৰিছে গ্ৰাহকসকলে আনহাতে আতচবাজি মজুতকৰণ আৰু বিক্ৰীৰ ক্ষেত্ৰত কেতবোৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা জাৰি কৰিছে প্ৰশাসনে
গোয়ালপাড়ার দীপাবলি বজারত গ্রাহকর ভিড় নানা ধরনের লাইটে ভরি পড়েছে গোয়ালপাড়ার নতুন বজারের লাইটর বিপণীবর বজারত এবার হ্রাস পাইছে চীনা লাইটর চাহিদা চীনা নির্মিত লাইটর স্থান লৈছে দেশত নির্মিত লাইটে সমাগত পোহৰৰ উৎসৱ দীপাৱলী আৰু কালী পূজাৰ হেউজ দীপাৱলী উদযাপনৰ বাবে থলুৱা ফটকা আতচবাজিৰে এতিয়া বজাৰ ভৰি পৰিছে দীপাৱলীৰ প্ৰাক্ষণত বজাৰত ফটকা আতচবাজিৰে ভৰি পৰিছে ঢেকীয়া জুলিৰ বজাৰো আৰু গ্ৰাহকৰ অৱশ্যে হেৰেঙা উপস্থিতিত লৈ কিছু চিন্তিত হৈ আছে ব্যৱসায়ীসকল সোমবাৰে সন্ধিয়া কেৰালাৰ তিৰুৱনন্তপুৰমত আকস্মিক দুৰ্ঘটনাত পতিত হল মুখ্যমন্ত্ৰীৰ কনভয় কেৰালাৰ মুখ্যমন্ত্ৰী পেনৰাই বিজয়নৰ কনভয়ৰ সন্মুখত থকা এখন বাহন হঠাৎ ৰখাই দিয়া দুৰ্ঘটনা ঘটে কেৰালাত আতচবাজিৰ পৰা ভয়ংকৰ অগ্নিকাণ্ড এই ভয়াবহ অগ্নিকাণ্ডত আহত হৈছে 150ৰো অধিক লোক কেৰালাৰ এটা মন্দিৰত উৎসৱ চলি থকাৰ সময়তে এই ঘটনা ঘটিল কেৰালাৰ নীলেশ্বৰমত অনুষ্ঠিত হৈছিল এক অনুষ্ঠান আৰু এই অনুষ্ঠানৰ মাজতেই ভয়ংকৰ বিস্ফোৰণ বিৰকাপু মন্দিৰত জমা কৰি ৰখা আতচবাজিৰ ভঁৰালত জুই লগাৰ ফলতেই ভয়ংকৰ ৰূপ ধাৰণ কৰিছে আহতসকলক ইতিমধ্যে কেইবাখনো হাস্পতালত ভৰ্তি কৰোৱা হৈছে অগ্নিকাণ্ডৰ ঘটনা সোমবাৰে মাজনিশা সংঘটিত হয় জম্মু কাশ্মীৰত সেনাৰ গুলি তিনিটা সন্ত্ৰাসবাদীৰ মৃত্যু ঘটিছে আখনুৰ ছেক্টৰৰ কেৰি বাতালাত সংঘটিত হৈছে ঘটনা য'ত সেনাই অভিযান চলালে তেনে সময়তে তিনিটা সন্ত্ৰাসবাদী সেনাৰ গুলিত নিহত হৈছে কেৰি বাতালত আৰু দুই সন্ত্ৰাসবাদী লুকাই থকাৰ আশংকাতে সেনাই এতিয়া অভিযান অব্যাহত ৰাখিছে সন্ত্ৰাসবাদীৰ বিৰুদ্ধে অভিযানত প্ৰাণ হেৰুৱালে ফেণ্টমে জম্মু কাশ্মীৰৰ সুন্দৰবাণী ছেক্টৰৰ আছানত সন্ত্ৰাসবাদীৰ সৈতে সংঘৰ্ষ হৈছিল সন্ত্ৰাসবাদীৰ বিৰুদ্ধে অভিযানত নামিছিল ভাৰতীয় সেনাবাহিনীৰ ডগ স্কোৱাডৰ সদস্য ফেণ্টম অযোধ্যাত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ অন্তত এইবাৰ প্ৰথমবাৰৰ বাবে উদযাপিত হ'ব দীপোৎসৱ অযোধ্যাৰ দীপোৎসৱত এইবেলি একেলগে জ্বলি উঠিব 25 লাখ বন্তি মঙলবাৰে সন্ধিয়া সৰজু নদীৰ ঘাটত একেলগে জ্বলি উঠিব 25 লাখ বন্তি মাৰ্কিন ৰাষ্ট্ৰপতি জো বাইডেনৰ উদ্যোগত হোৱাইট হাউচতো দীপাৱলী উদযাপন দীপাৱলী উপলক্ষে অনুষ্ঠিত বিশেষ অনুষ্ঠান য'ত অধিক ভাৰতীয় মূলৰ 600ৰো অধিক মাৰ্কিন বাসিন্দা উপস্থিত আছিল ইয়াৰে সৈতে বিদায় লম নমস্কাৰ